নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 9 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে কাৰ্বি আংলঙত ভোট গ্ৰহণ কেন্দ্ৰত উত্তেজিত হৈ পৰিছে, জনতাই জ্বলাই দিছে বেলেট পেপাৰ। কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনৰ অন্তিম পৰ্যায় আৰম্ভ হোৱাৰ লগে লগে পশ্চিম কাৰ্বি আংলঙৰ 1 নং দুৱাৰ আমলা সমষ্টিত ভোট গ্ৰহণত উৎপত্ত পৰিস্থিতি সৃষ্টি হৈ পৰিছে। দৰ্শকসকল, বেলেট পেপাৰৰ বাকচ ধ্বংস কৰাৰ লগতে জ্বলাই দিয়ে বেলেট পেপাৰসমূহ। আৰক্ষী আৰু ভোটাৰৰ মাজত সংঘৰ্ষ হোৱাৰ ফলত জনতাক শত্ৰু ভংগ দিবৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলি চলায়। উত্তেজিত জনতাই ভোট কেন্দ্ৰটোত নিয়োজিত হৈ থকা নিৰাপত্তা কৰ্মীসকলে আক্ৰমণ কৰাৰ চেষ্টা কৰে। আৰু বৰ্তমানে সংবাদ মাধ্যমৰ আগত এজন লোকে কৈছে, আমি এই ভোট গ্ৰহণক অবৈধ বুলি বিবেচনা কৰোঁ। আমি নিৰ্বাচন আয়োগক দুৱাৰ আমলা সমষ্টি ভোট কেন্দ্ৰৰ পৰা এই বেলেট বাকচবোৰ খালী দিবলৈ নিদিওঁ। আৰু দৰ্শকসকলে, এয়া ভোট গ্ৰহণৰ পৰিস্থিতিৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰক। এয়া হৈছে দৃশ্য। আমি পুনৰ নিৰ্বাচনত দাবী জনাইছোঁ, নহ'লে আমি ভোট গ্ৰহণ অব্যাহত ৰাখিবলৈ অনুমতি নিদিওঁ। আমি বেলেট পেপাৰ জ্বলাইছোঁ, ইয়াৰ বাবে অসম আৰক্ষী দোষী। কিছুমান বেলেট বাকচৰ পৰা ষ্টাফটো হেৰাই গৈছিল আৰু তাৰ আধা ঘণ্টাৰ পিছত আৰক্ষীৰ লগত সেই ষ্টাফটো পোৱা গৈছিল। আবেলি 4:45 বজাৰ পৰা আৰম্ভ হোৱা উত্তপ্ত পৰিস্থিতি সন্ধিয়া 6:30 বজাত সাপ কাটে। ৰাতিপুৱাৰ সময়তে ডিজিপি জিপি সিঙে কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট কেন্দ্ৰসমূহ পৰিদৰ্শন কৰিছিল। আৰু পৰিদৰ্শন কৰি জিপি সিঙে টুইটাৰ যোগে কয়, প্ৰকৃতিৰ কোলাত অৱস্থিত জিলা কাৰ্বি আংলং কে এল চি নিৰ্বাচনৰ বাবে সাজু হৈছে। আৰু এনেদৰে জিপি সিঙে টুইট কৰিছিল। জিপি সিঙৰ টুইট আপোনালোকে প্ৰত্যক্ষ কৰক, এয়া হৈছে। আৰু এয়া তেওঁ প্ৰত্যক্ষ কৰি এনেদৰে কৈছে, এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল, মহানগৰীৰ নাৰেংগীত চাঞ্চল্যকৰ ঘটনা। 12 বছৰীয়া কিশোৰীক অপহৰণ দুৰ্বৃত্তৰ দলে। যোৱা 22 এপ্ৰিলৰ পৰা সন্ধানহীন হৈ আছে কিশোৰীগৰাকী। কিশোৰীগৰাকী নাৰেংগী কেন্দ্ৰীয় বিদ্যালয়ৰ ষষ্ঠম শ্ৰেণীৰ ছাত্ৰী পৰিস্মিতা মালী বুলি জানিব পৰা গৈছে। পংকজ বৰ্মন নামৰ এজন যুৱকে কিশোৰীগৰাকীক অপহৰণ কৰাৰ সন্দেহ পৰিয়ালত। এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, আপোনালোক চিৰিয়াখানালৈ যায় নেকি? তেনেহ'লে এই ভিডিঅ'টো চাওক, এতিয়াৰ পৰা সাৱধান হওক। বৰ্তমানে এই ভিডিঅ'টো ভাইৰেলত চলি আছে সমগ্ৰ দেশত। দৰ্শকসকল, চিৰিয়াখানা চাবলৈ যোৱাটো সকলোৰে চখ, কিন্তু চিৰিয়াখানাত জীৱ জন্তু চোৱাৰ সময়ত সাৱধান হোৱাটো নিতান্তই জৰুৰী। ইতিমধ্যে কৰ্তৃপক্ষই সতৰ্কবাণী বাণী লিখি দিছে চিৰিয়াখানাৰ ভিতৰত, কিন্তু বহু সময়ত বহু লোকে সাৱধান বাণী নুশুনি বিপদত পৰা দেখা পোৱা যায়। কিয় চিৰিয়াখানা চোৱাৰ সময়ত সাৱধানে থকাটো হৈছে উত্তম উপায়, বৰ্তমানে ভাইৰেল ভিডিঅ' হৈ পৰিছে। দৰ্শকসকল, আপোনালোকে আকৌ এবাৰ এই ভিডিঅ'টোৰ পিনে লক্ষ্য কৰক, এইটো হৈছে ভিডিঅ'। আৰু এই ভিডিঅ'টো চিৰিয়াখানাত ওৰাংটানে এজন লোকক টি চাৰ্টত ধৰি মানুহজনক প্ৰায় গোবা মাৰি ধৰিছে। একো কৰি এই মানুহজনে তাৰ কব্জাৰ পৰা ওলাব পৰা নাই। আন এজন লোক সহায়ৰ বাবে আহিছে যদিও ওৰাংটানটোৱে তেওঁক আক্ৰমণ কৰি খেদিছে। অৱশ্যে ভিডিঅ'টো দেখালৈকে ওৰাংটানটোৱে কোনো ধৰণৰ হানি নকৰিলে মানুহজনক, কিন্তু এই দৃশ্য সঁচাকৈয়ে শিহৰণকাৰী। আৰু এই দৃশ্য ইণ্ডোনেছিয়াৰ এখন চিৰিয়াখানাত সংঘটিত হৈছে এই ঘটনা।
এই মুহূর্তে তিবলাই লাইছো ৰাতিপুৱার আন এটা খবৰ দৰ্শকসকল বৰপেটাৰ উত্তৰত সোণৰ নাও সহ দুজন যুৱকক আটক দৰ্শকসকল চাওক এয়া হৈছে বৰপেটা ৰোডৰ পৰা এই দুজন যুৱকক আৰক্ষী 31 নং ৰাষ্ট্ৰীয় গাইপথৰ সাইনবোৰ্ডৰ পৰা সোণৰ নাও সহ এই দুজন যুৱকক আটক কৰিছে আৰু যুৱক দুজনৰ নাম হৈছে বাবুল হুছাইন আৰু সিৰাজুল হক বুলি জানিব পৰা গৈছে দুটা বাবুল হুছাইনৰ ঘৰ লক্ষীমপুৰৰ নাও বৈছাত আৰু সিৰাজুল হকৰ ঘৰ হৈছে লক্ষীমপুৰ জিলাৰ বিহপুৰিয়া বুলি জানিব পৰা গৈছে বৰপেটা ৰোড আৰক্ষী থানা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিপুল কলিতাই এক গোপন সূত্ৰৰ ভিত্তিত লক্ষীমপুৰৰ পৰা দুজন যুৱকে বৰপেটা ৰোডত সোণৰ নাও বিক্ৰী কৰিবলৈ অহা বুলি খবৰ লাভ কৰিছে আৰু সেই মৰ্মে আৰক্ষী বিষয়া বিপুল কলিতাই নিজে চিভিল ড্ৰেছত থাকি আন কেইবাজনো আৰক্ষীক ড্ৰেছত ৰখাই যুৱকদক সহায়ত কৰিবলৈ খাপ কাটি পেলাইছে পিছত আৰক্ষীয়ে বিষয়া বিপুল কলিতাক সোণৰ নাওসহ যুৱকদক এই দুয়োজনক আটক কৰিছে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা আৰু হাফলংগৰ বিজেপিৰ বিধায়ক নন্দিতা গালোচক অসম মন্ত্ৰীসভাত নতুন মুখ হিচাপে অন্তৰ্ভুক্ত হ'ব আজিৰ দিনত বৃহস্পতিবাৰে শংকৰদেৱ কলাক্ষেত্ৰ অৰ্থাৎ আজিৰ দিনত শপত গ্ৰহণ অনুষ্ঠানত দুয়োগৰাকী অসম মন্ত্ৰীসভাৰ মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুগৰাকী বিজেপিৰ বিধায়ক অসম মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰা হ'ব বুলি মন্তব্য কৰিছিল অৱশ্যে তেতিয়া বিধায়ক দুগৰাকীৰ নাম হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰা নাছিল যদিও কাৰ্বি আংলং জিলাৰ বিষয়ে ইংগিত এটা প্ৰদান কৰিছিল আৰু মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা অসম বিধানসভালৈ 2011 চনত আৰু 2016 চনত দুবাৰকৈ নিৰ্বাচিত হৈছিল ইপিনে মন্ত্ৰী হিচাপে নিৰ্বাচিত হোৱা আনগৰাকী বিজেপিৰ বিধায়ক নন্দিতা গালোচাই হাফলং সমষ্টিৰ পৰা অসম বিধানসভালৈ নিৰ্বাচিত হৈছে এই মুহূৰ্তত দিবলৈ লাগিছো আজি ৰাতিপুৱাৰ আন এটা খবৰ এটা বিগ ব্ৰেকিং নিউজ দৰ্শকসকল চেলফিয়েই হৈছে কাল চিকিৎসকৰ সপ্তম মহলৰ পৰা পৰি মৃত্যু হৈছে চিকিৎসকৰ চাংখাৰীত অৱস্থিত AIIMS অৰ্থাৎ এইমছত সংঘটিত হৈছে ভয়ংকৰ ঘটনা চিকিৎসালয়খনৰ সপ্তম মহলীয়া অট্টালিকাৰ পৰা পৰিল চিকিৎসক চিকিৎসকগৰাকীৰ নাম ফুলকু প্ৰতিম দাস জানিব পৰা মতে যোৱাকালি 11:20 বজাত চিকিৎসকগৰাকীয়ে চেলফি ল'বলৈ গৈ সপ্তম মহলৰ পৰা বাগৰি পৰে আৰু চিকিৎসকগৰাকী গুৰুত্বভাৱে অৱস্থাত GNRCত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসালয়ে তেওঁক শেষ নিশ্বাস ত্যাগ কৰে এইমছৰ চিকিৎসকগৰাকীয়ে আৰু দৰ্শকসকল মৃত চিকিৎসকগৰাকীৰ বয়স আছিল 35 বছৰ ঘটনা সন্দৰ্ভত চাংখাৰী আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে চাংখাৰী আৰক্ষীয়ে আজি ৰাতিপুৱাৰ শেষৰ খবৰটো হৈছে সকলোৰে বাবে জানিবলগীয়া খবৰ দৰ্শকসকল অৰ্থনৈতিক সংকটত পৰিছে চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তান পাকিস্তান চৰকাৰে শেহতীয়াভাৱে দেশখনত নিশা 10 বজাত বিবাহ অনুষ্ঠানত অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞাও জাৰি কৰিছে পাকিস্তানত বৰ্তমান সময়ত তীব্ৰ বিদ্যুতৰ সংকট দেখা দিছে আনহাতে পাকিস্তানত বিদ্যুৎ আৰু ইন্ধনৰ ব্যৱহাৰ হ্ৰাস কৰাৰ উদ্দেশ্যে দেশখনৰ চৰকাৰে সপ্তাহত 6 দিনৰ পৰিৱৰ্তে 5 দিনলৈ কৰ্মৰ দিন হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আমি বৰ্তমান সময়ত তীব্ৰ অৰ্থনৈতিক সংকটৰ দিশে আগবাঢ়িছোঁ বিদ্যুৎ আৰু ইন্ধনৰ ক্ষেত্ৰতো সমস্যাই দেখা দিছে পাকিস্তানৰ তথ্য বিভাগৰ মন্ত্ৰী মাৰিয়াম ঔৰংগজেবে এইদৰে সদৰি কৰে আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানীতিৰ তৰফৰ পৰাও পাকিস্তানক বাৰে বাৰে অৰ্থনৈতিক সংকটক পৰা সম্পৰ্কে সকিয়নি প্ৰদান কৰি আহিছে পাকিস্তানত ৰাজনৈতিক সংকটৰ লগতে অৰ্থনৈতিক সংকটে এতিয়াও জনসাধাৰণক চিন্তিত কৰি তুলিছে
দর্শক সকল এই ভিডিওটোর মাধ্যমে আজ রাত